ট্ৰেকত ভৱিষ্যতলৈ যদি তেনেকুৱা সুযোগ পাওঁ মোক যদি আমন্ত্ৰণ কৰে মই আপোনাক কথা দিছোঁ মই এই কথাকেইটা ক'মেই সদায় সেই দিনলৈ মই অসমৰ এনেকুৱা এখন শিক্ষানুষ্ঠান বাদ দিয়া নাই বা এনেকুৱা এখন সভা য'ত ছাত্ৰ ছাত্ৰী থাকে মই বাদ দিয়া নাই য'ত সেই কথাকেইটা নোকোৱা কৈ আছোঁ আজিও মই তোমালোকক ইয়াত সেই কথাকেইটা ক'ব বিচাৰোঁ তোমালোকে চাগে শুনিবও পাৰা যিবিলাকে ইউটিউবত মোৰ ভাষণ চাইছে সেই কথাখিনি আছে কিন্তু তাৰপিছতো মই ছাৰক যিহেতু কথা দি থৈছোঁ সেইকাৰণে মই ক'বই লাগিব মই তোমালোকক ক'ম কি আমি ছাত্ৰ ছাত্ৰ অৱস্থাত সফল হ'বৰ কাৰণে বহুত বেছি কিবা কিবি কৰিব নালাগে মই নিজে ভাবোঁ যে আমি ছাত্ৰ অৱস্থাত সফল হ'বৰ কাৰণে চাৰিটা শব্দ সদায় গুৰুত্ব দিব লাগে চাৰিটা শব্দ মাত্ৰ চাৰিটা শব্দ সদায় মনত থাকিব পাৰিব লাগে এক কলৈ দুই কিয় তিনি ক'ৰ পৰা চাৰি কাৰ বাবে মই ক'লৈ আহিছোঁ মই কিয় আহিছোঁ মই ক'ৰ পৰা আহিছোঁ মই কাৰ বাবে আহিছোঁ সদায় মনত থাকিব লাগে অকল ছাত্ৰ ছাত্ৰীৰ জীৱনতে যে এই কথাকেইটা প্ৰযোজ্য হয় তেনেকুৱা নহয় যিমান ওপৰলৈ গৈ থাকিব প্ৰত্যেকজন ব্যক্তিৰ জীৱনত এই কথাকেইটাৰ গুৰুত্ব থাকে দেশৰ প্ৰধানমন্ত্ৰী আমাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি এই চৌহদৰ এই বিদ্যালয়খনৰ একেবাৰে শিক্ষা গুৰুজনলৈকে সকলোৰে জীৱনত এই কথাকেইটাৰ গুৰুত্ব অপৰিসীম মই ক'লৈ আহিছোঁ মই কিয় আহিছোঁ মই ক'ৰ পৰা আহিছোঁ আৰু মই কাৰ বাবে আহিছোঁ এতিয়াও মই লৈ ফুৰিছোঁ মই ক'লৈ আহিছোঁ মই এই শিক্ষা সজাগতা আৰু কীৰ্তি ছাত্ৰ ছাত্ৰীৰ এটা অভিনন্দন অনুষ্ঠান ৰাণী পুখুৰীলৈ আহিছোঁ কাৰ বাবে আহিছোঁ ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু সংখ্যালঘু ছাত্ৰ সন্থাৰ নেতৃবৰ্গৰ কাৰণে আহিছোঁ আৰু মই মোৰ নিজৰ কাৰণেও আহিছোঁ নিজৰ কাৰণে আহিছোঁ এইকাৰণে যে মোৰ এটা স্বাৰ্থ আছে মই তোমালোকৰ কাৰণে আহিছোঁ হয় যে মই কথা ক'বলৈ আহিছোঁ মোক ইয়াত বিশিষ্ট অতিথি মুখ্য অতিথি নিৰ্দিষ্ট বক্তা এনেকুৱা কৰি মোক আমন্ত্ৰণ কৰে আৰু সেইমতে মই এই সভাবিলাকত উপস্থিত হওঁ আৰু ইয়াতো তেনেকুৱা কৰি মই আজি উপস্থিত হৈছোঁ কিন্তু ইয়াত এটা মোৰ স্বাৰ্থ আছে স্বাৰ্থটো কি এই যে মই গুৱাহাটীৰ পৰা আহিলোঁ এই তিনি ঘণ্টা চাৰে তিনি ঘণ্টা বাদ মই ইয়াৰ ৰাস্তা ঘাট এই অঞ্চলটোৰ মানুহৰ আৰ্থ সামাজিক অৱস্থা এই অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীৰ মানসিক স্তৰটো কোনটো পৰ্যায়ৰ ইয়াৰ শিক্ষাগুৰুসকলৰ বিদ্যালয়বিলাকৰ অৱস্থা কেনেকুৱা ইয়াৰ ছাত্ৰ সংগঠনৰ নেতৃত্ব বহন কৰা যুৱবন্ধুসকলৰ মানসিক স্তৰ কোনটো পৰ্যায়ৰ মই নিজ চকুৰে দেখিছোঁ আৰু নিজে হৃদয়ংগম কৰিছোঁ এই যে মই ইয়াত সম্বৰ্ধনা জনাইছোঁ যিকেইজনক মই মানপত্ৰ দিছোঁ দুই এষাৰ কথা পাতিছোঁ মই নিজে উমান পাইছোঁ যে তেওঁলোকৰ চিন্তা আৰু চেতনাত কি আছে এইটো মোৰ স্বাৰ্থ দেখাত সাধাৰণ কথা কিন্তু মোৰ কাৰণে এইটো বহুত ডাঙৰ কথা কিয় জানে অসমখনক জানিবৰ কাৰণে অসমখনক বুজিবৰ কাৰণে অসমখনৰ মানুহৰ মানসিকতা অসমখনৰ আৰ্থ সামাজিক অৱস্থা চিনি পাবৰ কাৰণে এই ধৰণৰ পৰিৱেশবিলাকে যথেষ্ট সহায় কৰে সেইকাৰণে মই মোৰ এটা স্বাৰ্থলৈ উলিয়াই লৈ আহিছোঁ মই অকল ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক শিক্ষক সমাজৰ কাৰণে অহা নাই ক'ৰ পৰা আহিছোঁ মই গুৱাহাটীৰ পৰা আহিছোঁ গুৱাহাটীত ঢেৰ মানুহ আছে কিন্তু মইহে আহিছোঁ কেইবাটাও নিউজ চেনেল আছে নিউজ চেনেলকেইটাত বহুত সম্পাদক আছে কিন্তু এই মঞ্চখনতো গোটেই সম্পাদকবিলাক অহা নাই মই আহিছোঁ মোক মাতিছে মই বুজি পাব লাগিব যে মোক কিয় মাতিছে মোৰ গুৰুত্বটো ক'ত মোৰ প্ৰয়োজনটো কি মোক কিয় ইয়ালৈ আমন্ত্ৰণ কৰিছে মই বুজি পাব লাগিব এই কথাকেইটা তোমালোকেও সদায় মনত ৰাখিবা যে ক'লৈ আহিছা কিয় আহিছা ক'ৰ পৰা আহিছা তাৰ বাবে আহিছা যিবিলাক ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ গৈ মহাবিদ্যালয়লৈ গৈ বিশ্ববিদ্যালয়লৈ গৈ বা আন আন শিক্ষা প্ৰতিষ্ঠানলৈ গৈ এই কথাকেইটা সদায় মনত ৰাখে
সেইবিলাক ছাত্র-ছাত্রীৰ ভৱিষ্যত কেতিয়াও বেয়া হ'ব নোৱাৰে যিবিলাক ছাত্র-ছাত্রী এই কথাকেইটা পাহৰি যায় যিবিলাক ছাত্র-ছাত্রী এই কথাকেইটা গুরুত্ব দিবলৈ নিশিকে যিবিলাক ছাত্র-ছাত্রীয়ে এনে সাধারণ কথা বুলি এই কথাকেইটা উৰুৱাই দিয়ে তেওঁলোকৰ জীৱনটো কৰবাত উৰি গুচি যায় যিবিলাক ছাত্র-ছাত্রী এই কথাকেইটা সদায় গুরুত্ব দি রাখে তেওঁলোকৰ জীৱনত সবাক মৃত্যু রাত মুহূর্তলৈকে এই কথাকেইটাই তেওঁলোকক প্রভাবিত করে রাখব আর আন দশজন মানুষের ভিতর কোরবাত পৃথক হয়ে মৃত্যুবরণ করব মই নিজে ভাবো সেই কথা ভিড়ের মাজত থাকা কিন্তু তুমি একক হয়ে থাকা সকলোরে লগত থাকা কিন্তু তুমি পৃথক হয়ে থাকা শুভযাত্রাত অংশগ্রহণ করা মধ্যস্থল দরে তুমি জিলিকি এতিয়াই তোমার গুরুত্ব থাকে এই যে শ্রেণী কোঠাতে 50 জন ছাত্রছাত্রী থাকে 100 জন ছাত্রছাত্রী থাকে শিক্ষা গুরুজনে 100 জনকে সমানে গুরুত্ব দিয়ে 50 জন সমানে গুরুত্ব দিয়ে নিদি আর যদি দিছে তাহলে ভাবিবা তোমালোকর ডিসক্রেডিট কোনোবা নহয় কোনোবা এজন ছাত্র বা ছাত্রীয়ে মই ভাবো বিশেষ গুরুত্ব এটা পাইতাম কোরবাত এজন কোরবাত দুজন কোরবাত তিনিজন বা কোরবাত পাঁচজন এনেকুৱা এক্স ওয়াই জেড 100 জন ছাত্র ছাত্রীর ভিতর কোরবাত দুজন বা তিনিজন এটা সুকীয়া গুরুত্ব পায় কেউ গুরুত্ব পায় সেই কথাটো তুমি সদায় মনত রাখবা মই ছাত্র অবস্থাটো সেইটোৱে মনত রাখিছো সকলোৰে লগত থাকো কিন্তু মই নিজক সদায় গুলো যে মই ক'ত পৃথক মই কেতিয়াও চোকা ছাত্ৰ নাছিলো কেতিয়াও মই ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ৰেংক পোৱা নাই বিশ্ববিদ্যালয়তো মোৰ তেনেকুৱা কোনো ৰিজাল্ট চিজাল্ট নাই কিন্তু মই তোমালোকক এই কথাটো ক'ব পাৰোঁ যে মই ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট নহ'ব পাৰোঁ কিন্তু ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হোৱা কি ডিগ্ৰী কি মাষ্টাৰ ডিগ্ৰী তেওঁলোককৈ মই নিজকে কোনো দিন কম গাধা বুলি ভবা নাই কিন্তু মই তেওঁলোককৈ চোকা নহ'ব পাৰো চাৰ্টিফিকেট মাৰ্কশ্বীটত কিন্তু তেওঁলোককৈ মই নিজক কোনোদিন গাধা বুলিও ভবা নাই আৰু ভৱিষ্যতলৈকো কোনোদিন মই নাভাবোঁ সেইটো মই ক'ব পাৰোঁ কাৰণ সেইখিনি মোৰ আত্মবিশ্বাস আছে এতিয়াও আছিল এতিয়াও আছে আৰু মোৰ ভৱিষ্যতলৈকো থাকিব সেই কথাটো তোমালোকক মই ক'ব বিচাৰোঁ যে তুমি নিজক বুজিবলৈ চোৱা যে তুমি কি হ'ব বিচাৰিছা তুমি কি কৰিব বিচাৰিছা ইয়াত যাৰ যে তোমালোকক সম্বৰ্ধনা জনাইছে এনেই জনাইছে তোমাৰ প্ৰতিভাটোক সম্বৰ্ধনা জনাইছে আৰু তোমাৰ সেই প্ৰতিভাটোক এতিয়া তুমি লৈ যাব পাৰিবা তোমাৰ মাৰ দেউতাই তোমাৰ আব্বাই তোমাক লৈ এটা সপোন দেখিছে দেখিব পাৰে কিন্তু তেওঁ দেখা সপোনটো কিন্তু ভুলো হ'ব পাৰে আসল সপোনটো তুমি দেখিবা তুমি কি হ'ব বিচাৰিছা নিজক সোধা তুমি যদি আইআইটি এজন গৱেষক ছাত্ৰ হ'ব বিচাৰিছা তোমাৰ যদি সেইখিনিত ফুল কনফিডেন্স আছে তোমাৰ যদি আত্মবিশ্বাস পূৰা আছে তেতিয়াহ'লে তুমি তোমাৰ মতে তুমি ঘৰৰ তোমাৰ দেউতা মাৰ মতে আগবাঢ়িব নালাগে তোমাৰ যদি বিজ্ঞান পঢ়িবলৈ কোনো মন নাই তোমার দেউতা আর মায়ে বা তোমার আব্বাই যে তোমাক জোর করে বিজ্ঞান পড়াবো বিচারিছে তুমি নপঢ়ো তুমি বিরোধিতা করো যে মই সায়েন্স নপঢ়ো মই আর্টস পড়ো তোমালোকে মোক জোর নকরিব তুমি যদি কমার্স পড়িব বিচারিছা তোমাক যদি সায়েন্স বা আর্টস পড়াবো বিচারিছা এটাও তুমি নপঢ়িব তেওঁলোকক কৈ দিয়া যে মই নপঢ়ো মই নিজে যদি বিচাৰিছো মই সেইটোহে কওঁ মই কিয় কৈছো তোমালোকক যে আমাৰ বহুত অভিভাৱকে নিজে এটা সপোন দেখে আৰু সেই সপোনটো দেখি নিজৰ সন্তানৰ ওপৰত জাপি দিয়ে তেওঁলোক নিজে তেনেকুৱা হ'ব বিচাৰিছে বহুত অভিভাৱক কিন্তু নোৱাৰি যাব আৰু নোৱাৰি তেওঁলোকে কি কৰে সেই সপোনটো তেওঁলোকে নিজৰ সন্তানৰ ওপৰত পিছত জাপি দিয়ে তেওঁ ডক্টৰ হ'ব বিচাৰিছিল নোৱাৰিলে নোৱাৰি তেওঁ নিজৰ সন্তানক ডক্টৰ বনাব বিচাৰে তেওঁ জীৱনত ইঞ্জিনিয়াৰ হ'ব বিচাৰিছিল নোৱাৰিলে নোৱাৰি তেওঁ ছোৱালীজনীক ইঞ্জিনিয়াৰ বনাব বিচাৰে কিন্তু ভুল তোমাৰ যদি সংগীতত ৰাপ
তোমার যদি অভিনয় জগতত রাপ তোমার যদি সাহিত্যৰ ক্ষেত্ৰখনত রাপ তোমাক ভুল জগদৃষ্টি তেওঁ ইঞ্জিনিয়াৰ বনাব বুলি যাব নালাগে ডক্টৰ বনাব বুলি চেষ্টা কৰিব নালাগে এতিয়া কি হয় না সি ডক্টৰ বনে না তাই ইঞ্জিনিয়াৰ বনে একো নবনে ভুচুম পহু হৈ গৈ ভুচুম পহু এইটো হ'ব নালাগে কোনোবাই আগবাদতে জীৱনৰ পৰা পলাই গুচি যায় সুইচাইড কৰে আত্মহত্যা কৰে হ'ব নালাগে ভুল সেইকাৰণে মই তোমালোকক কৈছোঁ প্ৰথম নিজক চিনি বুলিছোঁ তুমি কি হ'ব বিচাৰিছা কি কৰিব বিচাৰিছা পৃথিৱীখনত কি পঢ়িব বিচাৰিছা তুমি মাৰ দেউতাৰ কথাখিনি যদি তোমাৰ ভাল লগা নাই তুমি যিখন শিক্ষানুষ্ঠানৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছা যিখন শিক্ষানুষ্ঠানৰ পৰা তুমি ভালকৈ মেট্ৰিক পাছ কৰিছা সেই শিক্ষানুষ্ঠানখনৰ তোমাৰ আটাইতকৈ ভাল লগা ছাৰ বা বাইদেউজনীৰ তুমি কাষ তুমি দেখিবা তোমাৰ সেই ছাৰজনে বা সেই বাইদেউগৰাকীয়ে তোমাক ঠিক কথা কৈছে